মহানগরী হরুখজা স্টেডিয়ামত সমবেত হব 11,000 বিহুৱান আছৰি একেলগে বিহু নাচি গিনিজ বুক অফ ওয়ার্ল্ড ৰেকর্ড গঢ়িব অসমৰ বিহুৱে ৰাজ্যৰ বিভিন্ন স্থানত বিহুৱান আছৰিৰ অংশগ্ৰহণ কৰিব এই বিশেষ অনুষ্ঠানত ইতিমধ্যে ৰাজ্যৰ বহুকেইখন জিলাৰ পৰা বিহুৱান আছৰি উপস্থিত হৈছে গুৱাহাটী মহানগৰীত 11,000 বিহুৱান আছৰিক ৰাখিবলৈ ৰাজ্য চৰকাৰে বুক কৰিছে মহানগৰৰ প্ৰায় 200খন হোটেল আৰু লজ ইয়াৰ পৰিপ্ৰেক্ষিতত গুৱাহাটীৰ প্ৰতিখন হোটেল বা লজত ভৰি পৰিছে বিহুৱান আছৰি অহা 5 দিনৰ বাবে ৰাজ্য চৰকাৰে বুক কৰিছে গুৱাহাটীৰ অধিকাংশ হোটেলৰ কোঠাসমূহ হোটেল লজৰ উপৰিও অন্যান্য শৈক্ষিক প্ৰতিষ্ঠানসমূহত ৰখা হ'ব বিভিন্ন প্ৰান্তৰ পৰা অহা বিহুৱান আছনি যাৰ বাবে গুৱাহাটীত নাটনি হৈ পৰিছে হোটেল আৰু লজৰ কোঠাসমূহ এক কথাত ক'বলৈ গ'লে গুৱাহাটী ভ্ৰমণ সাধাৰণ লোকৰ বাবে এই মুহূৰ্তত হৈ পৰিছে অতিকৈ কষ্টসাধ্য যিহেতু গুৱাহাটীৰ বহু হোটেলত এই মুহূৰ্তত এটা ৰুম পাবলৈ নাই সকলো ৰুম চৰকাৰ কিবা প্ৰশাসনে বুক কৰাৰ পৰিণতিতেই গুৱাহাটীত হৈছে হোটেলৰ ৰুমৰ এই মুহূৰ্তত অভাৱ এইটো কি হ'ল বোকাহাটৰ